নকল মোৰ নাম ৰেকিব আফ্ৰেদি মোৰ চেনেল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ তোমালোকৰ বহুত সংখ্যক ল'ৰা ছোৱালীয়ে মোক কমেণ্ট কৰি আছে যে দাদা শ্বিলং এয়াৰো ইণ্ডিয়ান আৰ্মি ৰেলী কেতিয়া অনুষ্ঠিত হ'ব যিখন চেণ্ট্ৰেল অসম হয় মানে য'ত মৰিগাঁও নগাঁও শোণিতপুৰ হোজাই বিশ্বনাথ ডিষ্ট্ৰিক্টৰ ৰেলী অনুষ্ঠিত হয় আগতে তেজপুৰত অনুষ্ঠিত হয় এইবাৰ যিহেতু শ্বিলঙত অনুষ্ঠিত হ'ব বহুত সংখ্যক ল'ৰা ছোৱালীয়ে মোক কমেণ্ট কৰি আছে যে ইয়াৰ বাবে এপ্লাই কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব বা ইয়াৰ বাবে ৰেলী ক'ত অনুষ্ঠিত হ'ব কেতিয়া অনুষ্ঠিত হ'ব বহুত সংখ্যক ল'ৰা ছোৱালীয়ে কমেণ্ট কৰি আছে চ' এইটো ভিডিঅ'তে মই আপোনালোকক এই পষ্টৰ বিষয়ে সকলোখিনি ডিটেইল দিবলৈ চেষ্টা কৰিম তাৰ লগতে যদি আপুনি এই পষ্টৰ বাবে যোগ্য হয়নে নহয় ভিডিঅ'টো ভালদৰে চাই গম পাই যাব যদিহে আপোনালোকৰ হাইট কম আছে বা আপোনালোকৰ সিমানখিনি কোৱালিফিকেশ্যন নাই তেনেহ'লে ইয়াৰ বাবে প্ৰিপেৰেশ্যন কৰিও লাভ নাই যিহেতু যদিহে আপোনালোকৰ ধৰক পাৰ্চেণ্টেজ কম থাকে বা আপোনাৰ যদি সিমান হাইট নাথাকে বা সিমান ৱেইট নাথাকে তেনেহ'লে আপোনালোকে ইমান কষ্ট কৰি প্ৰেক্টিছ কৰা বিফল হ'ব চ' সেইবাবে এইটো ভিডিঅ'ত মই গোটেইখিনি কথা ডিটেইলি ক'ব চেষ্টা কৰিম তাৰ আগতে যদি আমাৰ চেনেলটোত আপুনি প্ৰথমবাৰ ভিডিঅ' চাইছে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণ যেতিয়া এনেধৰণৰ ভিডিঅ' আপোনালোকৰ আগ্ৰহ তাৰ নটিফিকেশ্যনবোৰ তেতিয়াই পাব যদি চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগ অনটো প্ৰেছ কৰি ৰাখে তো বৰ্তমান আমি কথা পাতিম চেণ্ট্ৰেল অসমৰ যিকেইখন ডিষ্ট্ৰিক্ট আছে সেইকেইখন ডিষ্ট্ৰিক্টৰ ৰেলীটোৰ বিষয়ে আমি কথা পাতিম হাইট চেষ্ট ৱেইট অল ছিলেকশ্যন প্ৰচিডিঅ'ৰ বিষয়ে আমি এইটো ভিডিঅ'তে কথা পাতিম আমি অলপ তললৈ স্ক্ৰল কৰিছোঁ ইয়াৰ যিটো ৰেলী ভিনু মানে ইয়াৰ যিটো ৰেলী এইবাৰ অনুষ্ঠিত হ'ব এইটো হ'ব শ্বিলং মেঘালয়ত আপোনালোকৰ ৰেলী অনুষ্ঠিত হ'ব আৰু ইয়াৰ ডিষ্ট্ৰিক্টকেইখনৰ নাম কৈছোঁ শুনক মৰিগাঁও নগাঁও শোণিতপুৰ হোজাই আৰু বিশ্বনাথ ডিষ্ট্ৰিক্টৰ যিবোৰ মেল কেণ্ডিডেট যিবোৰ ল'ৰা হয় তেওঁলোকৰ ৰেলী হ'ব শ্বিলঙত এইবাৰ ইণ্টাৰভিউ অনুষ্ঠিত হ'ব আগতে তেওঁলোকৰ তেজপুৰত অনুষ্ঠিত হয় এইবাৰ শ্বিলঙত অনুষ্ঠিত হ'ব ঠিক আছে আৰু আপোনালোকৰ যিটো ৰেলী ডেটটো মানে ইণ্টাৰভিউ যিটো ডেট ষ্টাৰ্টিং ডেট হ'ব সেইটো হ'ব 4 অক্টোবৰৰ পৰা ষ্টাৰ্ট হ'ব আৰু 10 অক্টোবৰলৈকে আপোনালোকৰ ৰেলীটো চলিব তাতে আপোনালোকৰ প্ৰত্যেকখন ডিষ্ট্ৰিক্টৰ বেলেগ বেলেগ ডেটত আপোনালোকক মাতিব তাত ৰেলীৰ বাবে ঠিক আছে অলপ তললৈ স্ক্ৰল কৰোঁ বৰ্তমান আমি কথা পাতিম যে ইয়াৰ কোনটো পষ্টৰ বাবে কিমান শিক্ষাগত অৰ্হতা লাগে বা এজ লিমিট কিমান চাগে চ' প্ৰথমতে আমি জি ডি বিষয়ে কথা পাতিছোঁ যিটো জেনেৰেল ডিউটি পষ্ট হয় তাৰ বাবে যিটো বয়সৰ সময়সীমা 17.5 বছৰৰ পৰা ধৰি 23 বছৰৰ ভিতৰত আপোনালোকৰ বয়সটো হ'ব লাগিব যদি আমি চাওঁ 1 অক্টোবৰ 1999 পৰা 1 এপ্ৰিল 2005ৰ ভিতৰত যদি আপোনাৰ জন্ম হৈছে তেনেহ'লে আপোনালোকে এই পষ্টত এপ্লাই কৰিব পাৰিব কিন্তু যদি আমি শিক্ষাগত অৰ্হতাৰ কথা পাতোঁ ইয়াতে আপোনালোকৰ মেট্ৰিকত 45% আপোনাৰ থাকিব লাগিব প্ৰত্যেকটো ছাবজেক্টতে 33% মাৰ্ক থাকিব লাগিব তেতিয়াহে আপুনি ইণ্ডিয়ান আৰ্মিৰ জি ডিৰ বাবে এপ্লাই কৰিব পাৰিব ঠিক আছে আৰু ইয়াতে কৈছে যে যদিহে আপোনালোকৰ ড্ৰাইভিং লাইচেঞ্চ আছে মানে LMV লাইচেঞ্চ আছে লাইট মটৰ ভাইকেলছ মানে LMV যদি লাইচেঞ্চ আছে তেনেহ'লে আপোনালোকৰ বেনিফিটছ কি হ'ব আপোনালোকৰ ইণ্ডিয়ান আৰ্মি যিটো জি ডি পষ্ট হয় তাত যিটো গাড়ী চলোৱা পষ্ট হয় তাত আপোনালোকক দি দিয়া হ'ব ঠিক আছে নেক্সট পষ্ট হৈছে যিটো অগ্নিবীৰ টেকনিকেলৰ পষ্ট হয় টেকনিকেলৰ বাবে যিটো বয়সৰ সময়সীমা 17.5 বছৰৰ পৰা 23 বছৰলৈকে ধৰা হৈছে তাতো ঠিক তেনেকৈ আপোনালোকে 1 অক্টোবৰ 1999 পৰা 1 এপ্ৰিল 2005ৰ ভিতৰত যদি আপোনাৰ জন্ম হৈছে তেনেহ'লে আপোনালোকে এই পষ্টত এপ্লাই কৰিব পাৰিব আৰু যদি চাওঁ ইয়াৰ শিক্ষাগত অৰ্হতাটো হাই ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব 50 আপোনাৰ পাৰ্চেণ্টেজ থাকিব লাগিব আৰু প্ৰত্যেকটো ছাবজেক্টতে 40% মাৰ্ক থাকিব লাগিব তেতিয়া আপুনি এই পষ্টত এপ্লাই কৰিব পাৰিব নেক্সট পষ্ট হৈছে যিটো ক্লাৰ্কৰ পষ্ট হয় এই ক্লাৰ্কৰ পষ্টৰ বাবে বয়সৰ সময়সীমা 17.5 বছৰৰ পৰা 23 বছৰৰ ভিতৰত হ'লে আপুনি এপ্লাই কৰিব পাৰিব আৰু ইয়াতো শিক্ষাগত অৰ্হতা যিটো বিচৰা হৈছে আপুনি হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব যিকোনো ষ্ট্ৰীমৰ পৰা হ'লে হৈ যাব আৰ্ট ছায়েঞ্চ কমাৰ্চ যিকোনো ষ্ট্ৰীমৰ ল'ৰা ছোৱালী এপ্লাই কৰিব পাৰে কিন্তু আপোনাৰ পাৰ্চেণ্টেজ থাকিব লাগিব 60% আৰু প্ৰত্যেকটো ছাবজেক্টতে 50% মাৰ্ক থাকিব লাগিব তেতিয়াহে আপুনি এই পষ্টত এপ্লাই কৰিব পাৰিব যিটো ক্লাৰ্কৰ পষ্ট হয় আৰু যদি চাওঁ যেতিয়া SKT বুলি কয় মানে ষ্ট'ৰ কিপাৰ টেকনিকেলৰ পষ্ট হয় ইয়াতো বয়সৰ সময়সীমা 17.5 বছৰৰ পৰা 23 বছৰলৈকে পাৰে আৰু যিটো শিক্ষাগত অৰ্হতা লাগে হাই ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব যিকোনো ষ্ট্ৰীমৰ পৰা হৈ যাব কিন্তু পাৰ্চেণ্টেজ লাগিব 60% মানে ফাৰ্ষ্ট ডিভিজন উইথ আপোনাৰ প্ৰত্যেকটো ছাবজেক্টতে 50%কৈ মাৰ্ক থাকিব লাগিব ঠিক আছে নেক্সট যদি কথা পাতোঁ যিটো আমাৰ ট্ৰেডমেনৰ পষ্ট হয় ট্ৰেডমেনৰ 10 পাছ হ'লে এপ্লাই কৰিব পাৰে ট্ৰেডমেন দুটা থাকে 8 পাছ কৰা আৰু 10 পাছ কৰা যিটো 10 পাছ কৰা ল'ৰা ছোৱালী তেওঁলোকৰ বাবে যিটো বয়সৰ সময়সীমা ছেম হয় 17.5 বছৰৰ পৰা 23 বছৰৰ ভিতৰত আৰু শিক্ষাগত অৰ্হতা আপুনি ছিম্পল 10 পাছ কৰা হ'লে হ'ব কিন্তু প্ৰত্যেকটো ছাবজেক্টতে আপোনাৰ 33% মাৰ্ক থকাটো প্ৰয়োজন ঠিক আছে মানে 33কৈ প্ৰত্যেকটো ছাবজেক্টত আপোনাৰ মাৰ্ক থাকিব লাগিব তেতিয়া এপ্লাই কৰিব পাৰিব যদি আমি নেক্সট পষ্টটোৰ কথা পাতোঁ এইটো হৈছে ট্ৰেডমেনৰ যিবোৰ 8 পাছ কৰা ল'ৰা ছোৱালী হয় তেওঁলোকৰ বাবে হয় তাৰ বাবে বয়সৰ সময়সীমা 17.5 বছৰৰ পৰা 23 বছৰৰ ভিতৰত হ'লে হৈ যাব আৰু যদি চাওঁ এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ কথা পাতোঁ ক্লাছ 8 পাছ কৰা হ'লে হ'ব কিন্তু প্ৰত্যেকটো ছাবজেক্টতে 33% মাৰ্ক থাকিব লাগিব যদি এতিয়া ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টৰ কথা পাতোঁ মানে হাইটৰ কথা পাতোঁ যদি আপোনালোকৰ হাইটটো 160 চেণ্টিমিটাৰ হয় যেতিয়া আপুনি ফিটাডলত চাব 160 চেণ্টিমিটাৰ যদিহে আপোনালোকৰ হাইট হয় তেন্তেহ'লে আপুনি জি ডিটো যাব পাৰিব ক্লাৰ্কতো যাব পাৰিব আৰু টেকনিকেল বা ট্ৰেডমেনত আপোনালোকে যাব পাৰিব চৰি যিটো ষ্ট'ৰ কিপাৰ বা আপুনি ট্ৰেডমেনত যাব পাৰিব যদিহে আপুনি টেকনিকেলত বিচাৰে তাত আৰু অলপ হাইট কমোৱা হয় 157 চেণ্টিমিটাৰ হ'লেও আপোনালোকে যাব পাৰিব ইয়াত কোনো ধৰণৰ কাষ্টৰ কথা নাই যে STSCক অলপ কমাই ল'ব OBCক বেছিকৈ দিব জেনেৰেলক কমাই দিব সেনেকুৱা কথা নহয় সকলোৰ বাবে সমান ঠিক আছে যদি আমি চেষ্টৰ কথা পাতোঁ 77 চেণ্টিমিটাৰ আপোনালোকৰ নৰ্মেল চেষ্ট হ'ব লাগিব আৰু 5 ইঞ্চি আপুনি ফুলাব লাগিব তেতিয়াহে আপুনি ইণ্ডিয়ান আৰ্মি চেষ্টত কোৱালিফাইড কৰিব পাৰিব যদি আমি কথা পাতোঁ ৱেইটৰ কথা
মিনিমাম আপুনি 48 kg আপোনাৰ ওয়েট হ'ব লাগিব তেতিয়া আপুনি পাস কৰিব পাৰিব ইয়াৰ বাবে ঠিক আছে আৰু ইয়াতে যেতিয়া ৰানিং অনুষ্ঠিত হয় আৰু ৰানিংত আপোনাক 1600 মিটাৰ ৰানিং কৰিব লাগিব যত 5 মিনিট 30 সেকেন্ড আপোনাৰ এক্সিলেন্টৰ সময় দিয়া হয় যত 60% মাৰ্ক থাকে টোটেল আপোনালোকৰ যেটো ফিজিকেল ফিটনেছ টেষ্ট থাকিব তাত আপোনালোকৰ টোটেল 100 মাৰ্ক থাকিব তাৰ ভিতৰত যেটো ৰানিং হ'ব ৰানিংত আপোনালোকৰ 60 মাৰ্ক হ'ব আৰু যেটো বিম থাকিব বিমত আপোনালোকৰ 40 মাৰ্ক টোটেল আপোনালোকৰ 60 মাৰ্কৰ হ'ব এই 60 মাৰ্কৰ ভিতৰত যোনে যিমান মাৰ্ক পায় তাৰ পিছতে আপোনালোকৰ ৰিটেন এই 100ৰ ভিতৰতে যোনে যিমান মাৰ্ক পায় তাৰ পিছতে ৰিটেনৰ মাৰ্কৰ সৈতে প্লাছ কৰি চাকৰি অনুষ্ঠিত হয় সো সেইভাৱে যদি আপোনালোকে ফিজিকেলত ভাল মাৰ্ক উঠাব পাৰে তেনেহ'লে আপোনালোকৰ বহুত ভাল হয় সো 5 মিনিট 30 ছেকেণ্ডৰ ভিতৰত সোমালে 60 মাৰ্ক দিব এক্সিলেণ্ট বুলি ধৰা হ'ব যদি 5 মিনিট 31 ছেকেণ্ডৰ পৰা 5 মিনিট 45 ছেকেণ্ডৰ ভিতৰত সোমায় তেনেহ'লে 48 মাৰ্ক আপোনালোকক দিয়া হ'ব ঠিক আছে যদি আমি বিমৰ কথা পাতোঁ বিম আপুনি যদি চাওঁ 10 যদি ছেট মাৰিব পাৰে 10 কোপ মাৰিব পাৰিলে 40 মাৰ্ক দিব 9 কোপ মাৰিব পাৰিলে 33 মাৰ্ক 8 কোপত 27 মাৰ্ক 6 কোপ মাৰিব পাৰিলে 21 মাৰ্ক আৰু 6 কোপ মাৰিব পাৰিলে 16 মাৰ্ক আপোনালোকৰ দিয়া হ'ব তাৰপিছতে কিছু লং জাম্প থাকিব বা জিগজাক বেলেঞ্চিং থাকিব ইয়াত কোনো ধৰণৰ মাৰ্ক দিয়া নহয় যিহেতু এইটো জাষ্ট আপোনালোকৰ কোৱালিফাইডহে কৰিব লাগে কোনো ধৰণৰ কথা নাই আৰু যদি চাওঁ লং জাম্পত এনেকৈ এটা গাত এটা থাকিব বেছি দ গাত নহয় 9 ফুটৰ এটা গাত জাপ মাৰিব লাগে আৰামত পাৰিব আৰু জিগজাক যিটো থাকে সেইটো এনেকৈ এনেকৈ এডাল কাঠ থাকে যিডাল মাটিৰ পৰা 2 ফুটমান ওপৰত থাকে খোজকাঢ়ি গ'লে হৈ যায় ঠিক আছে আৰু যিহেতু আমি জানো যে এইটো পোষ্ট হৈছে অগ্নিবীৰৰ পোষ্ট যিটো এটা স্কিম এইবাৰ উলিওৱা হৈছে আৰু এইটো যিটো চাকৰিটো 4 বছৰৰ বাবে হয় এইটো চাকৰি আৰু যদি আমি চাওঁ প্ৰথমটো বছৰত আপোনালোকৰ যিটো দৰমহা দিয়া হ'ব পেকেজ থাকিব 30,000 টকা প্ৰত্যেক মাহে কিন্তু প্ৰত্যেক মাহে আপোনালোকৰ প্ৰথমতে 21,000কৈহে দিয়া হ'ব প্ৰত্যেকটো মাহত প্ৰথমটো বছৰৰ বাবে 2 নম্বৰ বছৰত আপোনালোকৰ পেকেজটো হ'ব 33 মানে 33,000 টকা পেকেজ হ'ব কিন্তু আপোনালোকৰ ইনহেণ্ড চেলাৰী মানে হাতত দিব 23,100 টকা দিব 3 নম্বৰ বছৰত প্ৰত্যেকটো মাহতে 37,000 পেকেজ হ'ব কিন্তু আপোনালোকৰ 25,580 টকাকৈ প্ৰত্যেক মাহত দিয়া হ'ব আৰু 4 নম্বৰ বছৰ যিটো লাষ্ট ইয়েৰ হ'ব 40,000 ৰুপিজ আপোনাৰ পেকেজ হ'ব কিন্তু আপোনালোকৰ প্ৰত্যেক মাহে হাতত দিব 28,000টকা দিব যেতিয়া আপোনাৰ চাকৰিটো 4 বছৰ কমপ্লিট হৈ যাব তেতিয়া আপোনাক 11,71,000 টকা আপোনাক মুঠ দিয়া হ'ব ঠিক আছে আৰু এপ্লাই প্ৰচিডিউৰবোৰ আপোনালোকে নিশ্চয় জানে আৰু ইয়াৰ এপ্লাই ষ্টাৰ্ট হ'ব আপোনালোকৰ নিশ্চয় গম পায় যে কিছুদিনৰ পিছতে আপোনালোকে এপ্লাই ষ্টাৰ্ট হ'ব আৰু এতিয়া বৰ্তমান যিহেতু আমি গম পালোঁ যে আমাৰ ৰেলিটো অনুষ্ঠিত হ'ব 4 অক্টোবৰ 2022ৰ পৰা 10 অক্টোবৰ 2022ৰ ভিতৰত আমাৰ চেণ্ট্ৰেল অসমৰ মানে নগাঁও মৰিগাঁও শোণিতপুৰ হোজাই বিশ্বনাথৰ ৰেলি অনুষ্ঠিত হ'ব চ' আপোনালোকৰ যিখন এপ্লাই ষ্টাৰ্ট হ'ব সেই এপ্লাইটো আপুনি আগষ্টৰ প্ৰথমটো উইকত মানে আগষ্ট মাহৰ প্ৰথমটো সপ্তাহত আপোনালোকৰ এপ্লাই ষ্টাৰ্ট হৈ যাব আৰু অফিচিয়েলি এডভাৰটাইজমেণ্ট মুকলি হৈ যাব ঠিক আছে তো যিসকল ল'ৰা ছোৱালী যোগ্য হয় এই পোষ্টৰ বাবে তেনেহ'লে ভালদৰে পঢ়া শুনাও কৰিব লগতে আপোনালোকৰ ৰানিঙৰ বাবে প্ৰিপেৰেশ্যনো কৰিব কাৰণ জানে ইণ্ডিয়ান আৰ্মি ৰানিং কিমান হাৰ্ড হয় ঠিক আছে তো আপোনালোকক যদিহে ইনফৰ্মেশ্যনখিনি আপোনালোকৰ ভাল লাগিল ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বন্ধু বান্ধৱীসকলক এইটো ভিডিঅ' শ্বেয়াৰ কৰি দিব ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ।